হেল্ল' এভৰিৱান মষ্ট ৱেলকাম টু হেজ এ টিউটৰিয়েল ইউটিউব চেনেল ডিচিছ অজয় তলে আজি আলোচনা কৰিম পাঁচ হেজাৰ পাঁচশ পঞ্চাছটাৰ যিখন মেৰিট লিষ্ট হয় সেই মেৰিট লিষ্টৰ এল পি এচিষ্টেণ্ট টিচাৰৰ ক্ষেত্ৰৰ সম্পৰ্কত আলোচনা কৰিম অৰ্থাৎ পাঁচ হেজাৰ পাঁচশ পঞ্চাছটাৰ যিখন ফাইনেল মেৰিট লিষ্ট হ'ব এইটো এল পি এচিছটেণ্ট টিচাৰৰ ক্ষেত্ৰত কিমানখিনি ডিগ্ৰীজ বা কমিব তাৰ ওপৰত এনালাইচিছ কৰিম তাৰ আগতে সৰুকৈ এটা গুড ইনফৰ্মেশ্যন এটা শ্বেয়াৰ কৰিব দিব বিচাৰিছোঁ সকলো জ্ঞাতাৰ্থে অহা পঁচিছ ছেপ্টেম্বৰ তাৰিখে যিসকলে দুহেজাৰ বিছ চনত চিটেড পিটিশ্যনাৰ হিচাপে কেছ ফাইল কৰিছিলে একেডসকলৰে টো থাৰ্টি চেভেনজনৰ মেৰিট লিষ্ট ইতিমধ্যে এঘাৰ ছেপ্টেম্বৰ তাৰিখে দিয়া হৈছে চ' যিসকলৰ নাম সেই মেৰিট লিষ্টত নাম আহিছে পঁচিছ ছেপ্টেম্বৰত নিযুক্তি দিয়াৰ কথা হাই কৰ্টৰ পৰা এখন সৰ্ডাৰ ইছু কৰা হৈছে চ' যদি পঁচিছ ছেপ্টেম্বৰত এখেতসকলক এপইণ্টমেণ্ট দিয়ে তেতিয়াহ'লে এই দুশ টাৰ্টি চেভেনজনৰ পাৰ্টীৰ যদি কোনোবাই সেই পাঁচ হেজাৰ পাঁচশ পঞ্চাছটাত সোমাই আছিলে তেতিয়াহ'লে তেখেতসকলে হুইড্ৰ কৰিব বহুত আছে তেনেকুৱা নাই কমে এশজন আছে ছ' এশজন নতুন পাৰ্টী সোমোৱাৰ চান্স আছে আৰু এটা লগতে ইনফৰ্মেশ্যন এটা শ্বেয়াৰ কৰিব বিচাৰিছোঁ ইয়াতে চাৰি হেজাৰ পাঁচশৰ কথা মই তামিলেলত লিখিছোঁ ছ' ইয়াতে পাঁচ হেজাৰ পাঁচশ পঞ্চাছটাত বহুত হভাৰ লিপিং হৈ আছে তোমাৰ এল পিত চাকৰি কৰি থকা মানুহে পুনৰ এল পি টে এপ্লাই কৰিছে বা এজ এটিচাৰত ভেৰিফিকেশ্যন কৰা পাৰ্টীৰ নাম বহুত আছে চ' একেডসকলক সহায় কৰক যে পাঁচ হেজাৰ পাঁচশ পঞ্চাছটাত যিসকলে কম নম্বৰৰ কাৰণে বঞ্চিত হৈ আছে একেতসকলক সহায় কৰক মুখ্যমন্ত্ৰীক বা ডিৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন অফিচত যোৱা তোমাৰ যিকোনো কথাত ছাপৰ্ট কৰক যাতে একেডসকলে কুইড্ৰৰ কৰিবৰ কাৰণে অসম চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষক ৰিকুৱেষ্ট কৰিব পাৰে বা যিখিনি কৰিছে এইখিনি ছাক্সেছ হয় তেতিয়াহে ইয়াত পাঁচ হেজাৰ পাঁচশ পঞ্চাছটাত বহুত নতুন পাৰ্টীৰ নাম অন্তৰ্ভুক্ত হ'ব যাৰ কাৰণে চাৰি হেজাৰ পাঁচশ কমিব ঠিক আছে এইখিনি কৰোঁ এতিয়া আমি মেইন বিষয়বস্তুলৈ ঘূৰি আহিছোঁ যে বিভিন্ন ডিষ্ট্ৰিকত কাঠ অফ কিমানখিনি ডিগ্ৰীজ হোৱাৰ চাঞ্চ আছে ছ' প্ৰথমতে আমি আৰম্ভ কৰিছোঁ চাউথ চালমৰা ছ' চাউথ ছালমৰাৰ যদি আমি কথাটো চাওঁ ইয়াতে তাত মোৰ ভেকেঞ্চি আছে ফিফটি নাইন আন ৰিজাৰ্ভৰ ক্ষেত্ৰত আৰু আন ৰিজাৰ্ভৰ লাষ্ট কেণ্ডিডেটজন আছামিছ মিডিয়ামটোৰ ক্ষেত্ৰত ইয়াতে নম্বৰ গৈ আছে তোমাৰ ছিক্সটি পইণ্ট টু ওৱান নাইন ঠিক আছে লাষ্ট কাটটো কিমান হৈ আছে ছিক্সটি পইণ্ট টু ওৱান নাইন ছ' ইয়াৰ পৰা আমাৰ কিমান কমিব ফাইনেল মেৰিট লিষ্টৰ কথা মই ছেকেণ্ড মেৰিট লিষ্টৰ কথা কোৱা নাই ছ' ইয়াতে ছিক্সটি আছে চ' ইয়াতে মই ফিফটি নাইন পইণ্ট ফাইভ অৰ্থাৎ ওৱান পাৰ্চেণ্ট ওৱান পাৰ্চেণ্ট ডিক্ৰিজ হোৱাৰ চান্স আছে কাৰণ বহুতেই ইয়াতে উঠাবগৈ কাৰণ গ্ৰেজুৱেট টিচাৰত ভেৰিফিকেশ্যন হৈ থকা প্ৰাৰ্থীসকলকো ইয়াতে ক্ষুদ্ৰ কৰিবৰ কাৰণে এখন অৰ্ডাৰ দিয়া পূৰ্ণ সম্ভাৱনা আছে এই কথাটো মনত ৰাখিব মানে পাঁচ হেজাৰ পাঁচশ পঞ্চাছটা মেৰিট লিষ্ট ফাইনেল মেৰিট লিষ্ট দিয়াৰ আগতে গ্ৰেজুৱেট টিচাৰৰো কি কৰিব এখন প্ৰভিজনেল মেৰিট লিষ্ট দিয়াৰ চান্স আছে চ' দিলে মানে একেডখলেকো একেডখলেও উইডড্ৰ কৰিব তাৰ পাছতে আমি অ' বি চিৰ ক্ষেত্ৰত যদি চাওঁ অ' বি চিত চলিছটা আছে আৰু ইয়াৰ লাষ্ট কেণ্ডিডেটজনৰ নম্বৰ আছে ফিফটি নাইন পইণ্ট ফ'ৰ নাইন ফাইভ চ' ইয়াতে আমি বহুতখিনি মাইনাছ নকৰোঁ কিন্তু আমি এইটো মাইনাছ কৰিব পাৰোঁ ফ'ৰ নাইন ফাইভ ফিফটি নাইনত যিসকলৰ নম্বৰ আছে বা ফ'ৰ নাইন ফাইভমান কমি আছে তেতিয়াহ'লে এইখিনি সোমাব অৰ্থাৎ ফিফটি নাইনলৈকে ডাউন হ'ব ফিফটি নাইনলৈকে ডাউন হোৱাটো হাণ্ড্ৰেড পাৰ্চেণ্ট ছিয়ৰ এই কথাটো মনত ৰাখিব ছেকেণ্ড মেৰিট লিষ্টৰ কথা নকওঁ দেই মই ফাইনেলৰ কথা কৈ আছোঁ ফাইনেল মেৰিট লিষ্টৰ কথা কৈ আছোঁ তাৰপিছতে এছ চি এছ চিত আছিলে তোমাৰ চৌবিছটা আছে চ' চৌব্বিছটা আৰু চৌব্বিছ নম্বৰ এছ চি কেণ্ডিডেটজনৰ নম্বৰ আছে ফিফটি ছিক্স পইণ্ট ছিক্স ডাবল ওৱান চ' ইয়াতে বহুত কমি নাযায় এইটো কমিব চ' ফিফটি ছিক্স অ'কে ফিফটি ছিক্সৰ ভিতৰত যিসকলৰ নম্বৰ আছে চান্স আছে বা এনেকৈও হ'ব পাৰে ফিফটি ফাইভ পইণ্ট ফাইভ এনেকৈও যদি কাৰোবাৰ আছে একেডকলেও হোপচ কৰিব পাৰে আশা ৰাখিব পাৰে নেক্সট এছ টি পিৰ ক্ষেত্ৰত যদি আমি চাওঁ এছ টি পিৰ ক্ষেত্ৰত যদি চাওঁ তেতিয়াহ'লে ইয়াতে সিমান আছে তোমাৰ পঁচিছটা আছে চ' পঁচিছটা আৰু কেণ্ডিডেটজন আছে তোমাৰ ফিফটি লাষ্ট কেণ্ডিডেটজনৰ নম্বৰ আছে ফিফটি ফ'ৰ পইণ্ট ফাইভ জিৰ' থ্ৰী মই জনা ইয়াতে দুজন ব্যক্তি উঠালেই হ'ল ৰেডি ছ' মই পঁচিছ মই জনা মই চিনাকিয়ে যদি দুজন ইয়াৰ পৰা উইড্ৰ কৰে তেতিয়াহ'লে নাই কমি পঁচিছটাৰ পৰা কিমান সোমাব পাঁচজন উঠি যাব নতুনকৈ পাঁচজন পাৰ্টি সোমাব ছ' আশা ৰাখক ফিফটি থ্ৰী পইণ্ট ফাইভ যিসকলৰ নম্বৰ আছে একেডসকলে ইয়াতে সোমাই যাওক এতিয়া আপোনালোকক মই এটা কথা কণ্ট্ৰভাৰ্চি কৰিব বিচৰা নাই ইয়াতে চাওক এছ টিৰ পৰা ধৰি তোমাৰ এছ টি পিৰ পৰা ধৰি ইউ আৰ ডিফাৰেঞ্চটো চাওক অলমষ্ট নাইন পাৰ্চেণ্ট ডিফাৰেঞ্চ আছে নাইন পাৰ্চেণ্ট নহয় এইট পাৰ্চেণ্টজন হ'ব ঠিক আছে আৰু এছ চি এছ টি পিৰ কাঠকটো ডিফাৰেঞ্চ নাই হা চাওঁ ইয়াতে জাষ্ট ইউ আৰ কাঠকটো ধুৰি যদি চাওঁ ইয়াতে দিয়া আছে বিভিন্ন কাষ্টৰ কাৰণে বেলেগ বেলেগকে দিয়া আছে ইয়াতে আমি চাওঁ ইউ আৰ আছে ভেকেণ্ট ছেভেন্টি চিক্স আছে অ' বি চিৰ ক্ষেত্ৰত এশ বাৰটা আছে তাৰপিছতে এছ চিৰ ক্ষেত্ৰত আছিলে টুৱেণ্টি এইট আৰু এছ টি পিৰ কাৰণে আছে তোমাৰ কিমান ছেভেণ্টি এইট আৰু এছ টি হিলছৰ কাৰণে মই ইয়াতে ডিচকাছ কৰা নাই সেইখিনি ডিচকাছ কৰিব লাগে বুলি মই নাভাবোঁ কাৰণ বহুতেই মাৰি গ'ল এতিয়া চাওক ইয়াতে আৰ্জাৰ্ভৰ ক্ষেত্ৰত যদি চাওঁ তেতিয়াহ'লে ইয়াতে হৈ আছে আমাৰ ছিক্সটি থ্ৰী পইণ্ট কিমান টু নাইন থ্ৰী আছে অ'কে ছ' ইয়াত যদি আমি চাওঁ আৰু ধুবুৰী ডিষ্ট্ৰিকত বহুতখিনি মানুহে যাব নিবিচাৰে ক্ষুদ্ৰ কৰে মানে আপাৰ আছামৰ কেণ্ডিডেটখিনি যাব নিবিচাৰে বহুত দূৰ হৈ গৈ চ' ইয়াত আপোনালোকে ধৰি লওক ছিক্সটি টু পইণ্ট ফাইভ ছিক্সটি টু পইণ্ট ফাইভ মানে তাৰমানে ওৱান পাৰ্চেণ্টমান কমিব কিমান পাৰ্চেণ্ট কমিব ওৱান পাৰ্চেণ্ট মান ফাইনেললৈকে কমিব ইয়াতে বহুতেই উইড্ৰ কৰিব কিন্তু দেই মনত ৰাখিব ইয়াতে বহুতো উইড্ৰ কৰিব ওৱান এটা কমক বা সম্পূৰ্ণ ওৱান এটা কমিব মই নকওঁ কিন্তু এইট ছেভেনটো কমিব ন এইট ছেভেন ছিক্সটো কমিব এইটো ৰাইট ফ্ৰেডিকচন হ'ব এইটো জিৰ' পইণ্ট এইট ছেভেন ছিক্স তেনেকৈ কমিব ওৱান যে সম্পূৰ্ণ এক এটা কমিব এইটো ক'ব নোৱাৰি মানে কিন্তু এইট ছেভেন ছিক্স জিৰ' ছিক্স এইটো কমিব ডেফিনেটলি কমিব তাৰপাছতে ইয়াতে আছে চোৱা ভৱিষ্যত ক্ষেত্ৰত আছে এশ বাৰটা ইয়াতে লাষ্ট কেণ্ডিডেটজনৰ নম্বৰ আছে তোমাৰ ছিক্সটি পইণ্ট কিমান আছে থ্ৰী টু থ্ৰী টু ফ'ৰ ইয়াত যদি কমেগৈ কাৰোবাৰ যদি ইয়াত যদি নম্বৰ আছে তোমাৰ ফিফটি নাইন ফিফটি নাইনো যদি আছে তেতিয়াহ'লে ইয়াত চাকৰি পাব ইয়াত চোৱা এশ বাৰজন আছে কথাটো মনত ৰাখিব ইয়াতে কেইজন আছে এশ বাৰজন আছে ঠিক আছে এশ বাৰজন যেতিয়া আছে তেতিয়াহ'লে ইয়াত টেনশ্যন নাই অ' ইয়াতে ওৱান এটা কমিব সম্পূৰ্ণ ওৱান নকমিলেও কিন্তু নাইন ওৱানমান কমিব চ' ফিফটি নাইন পইণ্ট থ্ৰী টু ফ'ৰ তেনেকৈ ওৱান এটা কমিব ধৰি ৰাখক এছ চিৰ ক্ষেত্ৰত ইয়াৰ পৰা বেছি হুইড্ৰ নকৰিব চাগে যিহেতু এছ চি কেণ্ডিডেটৰ ক্ষেত্ৰত আমি চাইছোঁ চ' ইয়াতে আছে ফিফটি চেভেন পইণ্ট কিমান আছে ছেভেন থ্ৰী নাইন আছে ছ' ইয়াৰ পৰা আপোনালোকে সি বস্তু মাইনাছ কৰক ফিফটি চেভেন ৰাখক ফিফটি চেভেন অ'কে কিমান ৰাখিব পাৰে ফিফটি চেভেন এইটো হোপচ ৰাখক ফাইনেললৈকে অ'কে কাৰণ টু থাৰ্টি চেভেন ডাইৰেক্ট মাইনাছ হ'বই কেনেসকলে এপইণ্টমেণ্ট পোৱাৰ পিছত ডেফিনেটলি উইথড্ৰ' কৰিব লাগিব চ' ছেভেনটি এইট ইয়াতে ছেভেণ্টি এইট আছে কাট অফ কিমান আছে এছ টি পিৰ ক্ষেত্ৰত ইয়াতে ফিফটি ফাইভ পইণ্ট কিমান জিৰ' ফ'ৰ ছিক্স এটা কথা মনত পৰিলে সেই ধুবুৰীৰ কথা ডিচকাছ কৰোঁতে মই এটা প্ৰিডিকশ্যন দি পেলাই এটা ডাটা কল কৰি পেলাই ইয়াতে মই কি কৰিছিলোঁ কাট অফ দিছিলোঁ তেতিয়া বহুতে মোক ক'লে যে গেঞ্জি কাট অফ বনাইছে বুলি কৈছে গেঞ্জি কিছুমান ডিষ্ট্ৰিকত গেঞ্জি কাট অফ বৈছে বুলি কৈছে মই এছ টি পিৰ ক্ষেত্ৰত ধুবুৰীত ফিফটি ফাইভে দিছিলোঁ চ' ফিফ্টি ফাইভে কৈছে ন তেতিয়া গেঞ্জী কাট অফ বনাইছে বুলি কোৱা হ'লে আজি এই কথাখিনি ওৱৰাই লওঁ যে কিমানখিনি প্ৰিডিকশ্যন কাৰে কৈছে বা কাৰে কোৱা নাই সেইখিনি আপোনালোকে গম পাব চ' ইয়াত ধুবুৰীৰ ক্ষেত্ৰত কিমান যাব তোমাৰ ফিফটি ফ'ৰ পইণ্ট ফাইভ ওৱান পাৰ্চেণ্টমান কমিব কিমান পাৰ্চেণ্ট ওৱান পাৰ্চেণ্ট কমিব যিমানখিনি কমিব এইটো মই ষ্টিলছৰ কথাটো ইয়াতে মই ডিচকাছত লোৱা নাই পইণ্টটো লোৱা তাৰপিছতে আহিলে তিনিচুকীয়া সকলোৰে চকু তিনিচুকীয়াত কিমান কমিব বহুতেই সুধি থাকে তিনিচুকীয়াত চ' তিনিচুকীয়াত আমি ইউ আৰৰ ক্ষেত্ৰত চাই লওঁ ইউ আৰত আছে তোমাৰ ওৱান জিৰ' ছেভেন অ' বি চিত আছে তোমাৰ টুৱেণ্টি ওৱানটা এছ চিৰ কাৰণে আছে তোমাৰ টুৱেণ্টি চেভেন অ'কে এছ টি পিৰ কাৰণে আছে তোমাৰ এঘাৰটা অ'কে ইয়াত মনত ৰাখিব ছ' কাঠকটো যদি চাওঁ তিনিচুকীয়াত ইউ আৰৰ ক্ষেত্ৰত অৰ্থাৎ জেনেৰেল কাষ্টৰ কাৰণে গৈ আছে তোমাৰ ছিক্সটি ওৱান পইণ্ট থ্ৰী ছিক্স ফ'ৰ অ'কে অ' বি চিৰ আছে তোমাৰ ছিক্সটি পইণ্ট কিমান আছে ছিক্সটি পইণ্ট টু ওৱান ছিক্স ডিফাৰেঞ্চ তাৰপাছতে আছে এছ চি এছ চিৰ আছে তোমাৰ ফিফটি চেভেন পইণ্ট ফিফটি চেভেন পইণ্ট ফাইভ টু জিৰ' জিৰ'তো লিখিব পাৰে নে লিখিব পাৰে এছ টি পিৰ ক্ষেত্ৰ আছে তোমাৰ ফিফটি ফাইভ পইণ্ট সিক্স জিরো কোনেও ভবা নাছিল কাত অফ কমকে যাব হল কাটপ যে ইমান কমকে আনেও ভবা না সো ইয়াত চিনচুকিয়ার ক্ষেত্রে যদি চার যদি তোমার ফাইভ সিক্সটি পয়েন্ট ফাইভর ভিতর আছে ওপস রাখো ওকে যদি কারো সোমাব তারপরে টুয়েেন্টি অসির ক্ষেত্রে আছে ইয়াতে এই মাইনাস রাখো বহুতখিনি কমি নাযাব ইয়াতে প'ষ্ট কম আছে ঠিক আছে ইয়াত কি হ'ব টু ওৱান ছিক্স আৰু প'ষ্টৰ অনুযায়ী কিন্তু কেণ্ডিডেটো বেছি চ' ছিক্সটি যদি আছে একদম ফাইভ যাব ইয়াত অ বি চিৰ ক্ষেত্ৰত লাষ্ট কেণ্ডিডেট টুৱেণ্টি চেভেন এছ চিৰ ক্ষেত্ৰত ফিফটি চেভেন আছে অ' বি চিৰ ক্ষেত্ৰত মই বহুত কমিব বুলি নাভাবোঁ ইয়াতে মই অ'লেও ইয়াতে মই লিখি দিম যে ফিফটি চেভেন অ'কে ফাইভ টু জিৰ' টু কমিবই ডেফিনেটলি তাৰপিছতে যদি ইয়াত চাওঁ এছ ডি পিৰ ক্ষেত্ৰত ফিফটি ফাইভ আছে ইয়াতে ফিফটি ফাইভ পইণ্ট তোমাৰ কম নাযাব ইয়াতে ফ'ৰলৈ নামিব পাৰে আৰু ফিফটি ফ'ৰ পইণ্ট ফ'ৰ তেনেকৈ এছ টি পিৰ ক্ষেত্ৰত ইয়াতে কমিব পাৰে কাৰণ প'ষ্ট নাই ভেখেন নাই ভেখেন থাকিব লাগিব তেতিয়াই কমিব তাৰপিছতে তোমাৰ শিৱসাগৰ শিৱসাগৰ নহ'ব একচুৱেলি শোণিতপুৰ অ'কে কিয় হ'ব শিৱসাগৰত নাই এল এল পি ইয়াতে শোণিতপুৰ অ ঠিক আছে শোণিতপুরের ক্ষেত্রে কত কি যাব শোণিতপুরের ক্ষেত্রে যদি আমি চমজাবর ক্ষেত্র আছে টু টু থ্রি ডো কিমানটা আসলে তেইশটা আছে অবি সির ক্ষেত্র আছে তোমার চল্লিশটা ও পাৰ্টিৰ পার্টির কারণে আসলে চল্লিশটা এসসির কারণে আছে তোমার টুয়েটি ফোর এস টি কারণে আছে তোমার দশটা ঠিক আছে আৰু ভডো লেংগুৱেজৰো আছে ইয়াতে মনত ৰাখিব টি ট্ৰাইপছৰ যথেষ্ট আছে ইয়াতে যদি মনত ৰাখে টি ট্ৰাইপছৰ তোমাৰ টি ট্ৰাইপছ টি ট্ৰাইপছৰ তোমাৰ আছে ইয়াতে টুৱেণ্টি থ্ৰী এই কথাটো মই ইয়াতে লিখি দিম কাৰণ তাত বহুত আছেতো ইয়াতে চু আৰ ক্ষেত্ৰত যদি আমি নম্বৰ চাওঁ যে ইউ আৰ ক্ষেত্ৰত ইয়াতে ছিক্সটি টু পইণ্ট কিমান হৈ আছে নাইন টু থ্ৰী আছে চ' ইয়াত বহুত কমি নাযাব কিন্তু ছিক্সটি টু অ'কে ছিক্সটি টুলৈকে পাবগৈ ছিক্সটি টু পইণ্ট ওৱান এনেকৈ যাব হয় অলমষ্ট ছিক্সটি টু পাবগৈ এইখিনি পইণ্টত টকাখিনি মাইনাছ হ'ব তাৰপিছতে অ' বি চিৰ ক্ষেত্ৰত যদি চাওঁ অ' বি চিৰ ক্ষেত্ৰত ইয়াতে অ' বি চি মানুহ বহুতখিনি আছে ইয়াতে কাঠম কৰিছিলে তোমাৰ কিমান অ' বি চিৰ ক্ষেত্ৰত আছে ছিক্সটি ওৱান পইণ্ট ওৱান টু ফাইভ চ' আমি মাইনাছ কৰিব পাৰোঁ ইয়াতে ছিক্সটি যাৰ যাৰ আছে এইটো অর্থাৎ জিরো পয়েন্ট ওয়ান টু ফাইভ এনেকা কমি থাকা মানুষ নিয়ে যাব ইয়াতে এস সির ক্ষেত্রে যদি চলে তোমার ফিফটি এইট পয়েন্ট কি নাইন টু করেছিল সো ইয়াত মাইনাস কর এই ফিফটি এইট ফিফটি এইট মানব থাকি ইসটি কেন্ডিডেট বহুত কম ই ফিফটি ফোর সো ইতে যে ফিফটি ফোর পয়েন্ট টু ইমান মানুহ রাখিব আৰু এছ টি ট্রাইপসর ইয়াতে বডো লেংগুৱেজ বহুত আছে বডু ল্যাঙ্গুয়েজর কমিব ইয়াতে টি ট্রাইপসর আছে ফিফটি টু পয়েন্ট টু সিক্স এইট কেন্ডিডেট নাই সো ফিফটি ওয়ান পয়েন্ট ফাইভ ইয়ালেক ডাউন হব ওকে নেক্সটতে আমি লক্ষিমপুর লক্ষিমপুরের কথাটা আলোচনা করি লক্ষিমপুরতো বহুতখিনপস আছে মানুহৰ মানুষের লক্ষিমপুরতাবর ক্ষেত্র আসলে তোমার টু জিরো ইমান থ্রি তাৰপিছত অ' বি চিৰ ক্ষেত্ৰত যদি চাওঁ তেতিয়াহ'লে ছিক্সটি আছে ছিক্স জিৰ' অ' ছৰি নহয় ছিক্স জিৰ' নহয় ইয়াতে লখিমপুৰত আছে তোমাৰ ফৰ্টি ওৱান অ' বি চি এম অ' বি চি এছ চিৰ ক্ষেত্ৰত আছে টুৱেণ্টি ফ'ৰ এছ টি পিৰ ক্ষেত্ৰ আছে থাৰ্টি টু তাৰপিছত টি ট্ৰাইপছৰ ক্ষেত্ৰত আছে তোমাৰ টি ট্ৰাইবছ টি ট্ৰাইবছৰ ক্ষেত্ৰত আছে তোমাৰ সাতটা ছ' লখিমপুৰত যদি আমি আৰিজাবৰ কাঠফটো চাওঁ তেতিয়াহ'লে আপোনালোকে গম পাব ইয়াতে বহুতখিনি গৈ আছে কিমান হ'ব ছিক্সটি টু পইণ্ট ওৱান কিমান ওৱান নাইন ছ' এইটো আপোনালোকে মাইনাছ কৰক ইয়াতে ছিক্সটি ফইণ্ট ছৰি ছিক্সটি ফইণ্ট নহ'ব ছিক্সটি ওৱান পইণ্ট ফাইভৰ এবভ যদি কাৰোবাৰ আছে অলপ তেতিয়াহ'লে চাকৰি পাব এইখিনিতো ডেফিনেটলি কমিব ইয়াতে বহুতখিনি উঠি যাব অ'ল ছিক্সটি ওৱান পইণ্ট ফাইভৰ ভিতৰত কাৰখাৰ আছে অলমষ্ট মানে জিৰ' পইণ্ট এইট ছেভেন ছিক্স কমিব অ'ল জিৰ' পইণ্ট এইট পাৰ্চেণ্ট কমিব ফ তাৰপিছত অ' বি চিৰ ক্ষেত্ৰ আছে ইয়াতে অ' বি চিৰ ক্ষেত্ৰত যদি ছিক্সটি ছিক্সটি পইণ্ট কিমান আছে ছেভেন ওৱান আছে ইয়াতে লখিমপুৰত বহুতখিনি নকমিব দেই ছিক্সটি পইণ্ট তোমাৰ টু এনেকৈ কমি যাব তাৰপিছত এছ চিৰ ক্ষেত্ৰত এছ চিৰ ক্ষেত্ৰত আছে তোমাৰ ফিফটি এইট পইণ্ট ফিফটি এইট পইণ্ট ওৱান নাইন এইট ছ' আপোনালোকে মনত ৰাখি দিয়ক যে ফাইনেলত এইটো ফিফটি এইটলৈকে নামিব অ'কে এছ টি পিৰ ক্ষেত্ৰত থাৰ্টি টু আছে ইয়াতে কাট অফ গৈ আছে তোমাৰ কিমান ফিফটি এইট পইণ্ট ফাইভ থ্ৰী ছাইভ থ্ৰী ওৱান ইয়াতকৈ এইটো ডাঙৰ বেছিকৈ কৰি আকৌ এইটো এছ চিতকৈ ইয়াত বেছি এছ টি পিৰ কৈছে চ' যদি এইটো আমি চাওঁ তেতিয়াহ'লে ইয়াতে আপোনালোকে মনত ৰাখি থ'ল যে ফিফটি এইট তেনেকৈ যাওঁ কিমান ফিফটি এইট ফাইনেললৈকে কিমানত নামিব ফিফটি এইট ফিফটি এইটৰ তলত নাহে আৰু দেই এইটো মনত ৰাখিব এইটো ট্ৰি টাইপচৰ ক্ষেত্ৰত এইটো আমি কৰা নেকি ট্ৰি টাইপচৰ ফিফটি টু আছে ফিফটি টু পইণ্ট ফাইভ জিৰ' এইট আছে কিমান আৰু ফিফটি টুত ৰাখিব ছ' সেইটো আছিলে এনালাইচিছটো বাকী ডিষ্ট্ৰিক্টখিনিৰ বিষয়ে আমি পৰৱৰ্তী সময়ত আলোচনা কৰিম আৰু সেইখিনি একদম চাইণ্টিফিক প্ৰেডিকচন হয় এনেকেই যাব আপোনালোকে সুপচ ৰাখিব পাৰে যদি মই যিমানখিনি কাটবৰ বিষয়ে কৈছোঁ ইয়াত যে ইমান কমিব বা ইমান বাঢ়িব এইখিনি আপোনালোকে সুপচ ৰাখক ডেফিনেটলি এইখিনি কম পাব ছেকেণ্ড মেৰিট লিষ্টত আমি নকওঁ কিন্তু ফাইনেল ফাইনেলটোৰ কথাটো আমি কৈ দিছোঁ বিকজ ইয়াতে জি টি ফি জি টি অন্যান্যখিনি ক্ষুদ্ৰ কৰাৰ ছিষ্টেম আহি যাব ক্ষুদ্ৰ নকৰিলেও কিন্তু এনেকে যাব আর উইড্র যদি করব আর কমিব কারণ আমি বিভিন্ন পৰা পাইছো যে পাস করো অধিক পার্টি জে ইে টি পার্টি সোমাই আছে সো এইখানে কমি যাব সো থ্যাংক ইউ সো মাছ ওয়াচিং ফর দিস ভিডিও আমি নেক্সট ভিডিওত হয়নে এটা টপিকর ওপর আলোচনা করি যিক ডিস্ট থাকি গল সো কমেন্ট সেকশনত কমেন্ট করে জানাব যে প্রেডিকশন এনালাইসিস কেনকা লাগিছে আপনাদের মতে এনে কম হওয়ার চান্স আছে নে নাই আপনাদের গঠনমূলকভাবে কমেন্ট সেকশনত কমেন্ট করে জানাব